고라. 대박 고라. লক এই দুটা পেকেট ললো নিমখৰ আৰু এক কমই ব্ৰাউন চুগাৰ আৰু এটা পেকেট গোবাৰে লওঁ দে গোবাৰ নহয় আৰে ৰবানা বেছি জুই কালটো নকৈবে নে কিন্তু কি হৈছে কিয় নকলা হৈছে ডিম আৰু আহিম কি বস্তু এইটো এইটো হ'ল ব্ৰাউন চুগাৰ কৰো গোবাৰ ৱেলকাম বেক টু আৱাৰ চেনেল অবুলু নমস্কাৰ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোকৰ খবৰ বহুত বহুত বেছিয়ে ভাল আৰু আজি এটা নতুন ভিডিঅ' লৈছোঁ আৰু আজিৰ ভিডিঅ'টো বহুত বেছি ধামাকা হ'ব গৈছে কাৰণ আজিৰ ভিডিঅ'টোত আমি মানে এক জেগাত যাম আৰু লগতে মই এওঁক মানে প্ৰেংক এটা কৰিম আৰু আজিৰ প্ৰেংকটো বহুত বেছি ইণ্টাৰেষ্টিং মানে ধামাকা জুই হ'ব গৈছে গতিকে চাই থাকক আমি ক'ত কি কৰি আছোঁ আজি ওলাই দিছে আজি 10টা বজাৰ পৰা 2টা বাজিছে ওলাওঁতে চুলি এবাৰ হানা মুখত এবাৰ হানা চকুত এবাৰ হানা নাকত এবাৰ হানা তই এতিয়া যাবা নে নোযোৱা তুমি এতিয়া কৰবাত লৈ যোৱা মোক কিন্তু মানে নিনিয়ে সৰু বাচ্চা নেকি পূজা দেখাব যাম ঘৰতো থাকিতো বৰ লাগে ন আজি বহুত গৰম হয় বাট গৰম হলে মানে আজি যামে মানে কিবা খাব কি জুকাৰি আছা ওলোৱা ওলোৱা সোনকাল কৰা যাব লাগে সোনকালে মোৰ একো গাইছ মানে মইতো একো জুকাৰি থকা নাই মই এইটো এটা ফেচ চিৰাম বনাই আছো ডট আৰু কি ভিটামিন চি এটা ফেচ ময়শ্চাৰাইজাৰ আৰু ফেচ চিৰাম চ' আপোনালোকে ময়শ্চাৰাইজাৰ ইউজ কৰাৰ আগতে মানে ফেচ চিৰামটো ইউজ কৰিব লাগে আৰু তাতে ফেচ চিৰামতো দুটা আছিলে মানে এটা পাউডাৰী ফৰ্ম আৰু এটা লিকুইড ফৰ্ম চ' সেইটো এটা মই মিক্স আপ কৰি কিনে এইটোত যোনটো বটল হয় সেইটোত মানে মিক্স আপ কৰি কিনে এই চিৰামটো হৈছে চ' এইটোত আছে এস্কৰবিক এচিড তাৰপিছত ইথাইল এস্কৰবিক এচিড আৰু ভিটামিন ই চ' এইবোৰ বহুত ভাল হয় স্কিনৰ কাৰণে প্লাছ এয়াৰ মই ড্ৰপ দুটুপমান ইয়াতে মই হাতত লৈ লৈছোঁ আৰু হাতত লৈ লোৱাৰ পিছত মই ধুনীয়াকৈ অকণমান মানে কি মাছাজ টাইপ কৰি কিনে নিজৰ ফেচত ধুনীয়াকৈ সানিৰামটো লগোৱাৰ পিছতে মই এতিয়া লগাম ডট আৰু কি ভিটামিন চি প্লাছ ই ফেচ ময়শ্চাৰাইজাৰ আৰু ইয়াতে বহুতো ভাল ভাল ইনগ্ৰিডিয়েণ্টছ আছে লাইক কাকাবু প্লাম তাৰপিছত ব্লাড অৰেঞ্জ পিল হয় যোনটো তাৰপিছত আছে হুইট গ্ৰাম অইল ৰ'জ হিপ অইল এনেকুৱা বহুতো ভাল ধুনীয়াকৈ অকণমান অকণমান ভাল কোৱান্টিটিত নিজৰ হাতত ধুনীয়াকৈ লগাই ল'ব আৰু একদম আপৱাৰ্ড ডাইৰেকশ্যনত আৰু এইবোৰে এই স্কিনটোৱে আমাক হেল্প কৰে যিমানো আমাৰ ৱিংকল পৰে বা পিগমেণ্টেশ্যন পৰে বা আমাৰ স্কিনখনক চফ্ট আৰু ব্ৰাইট কৰিব হেল্প কৰে লিংকটো ডেছক্ৰিপশ্যনত দি দিম তাতে যাই কিনে আপোনালোকে চাব আৰু মোৰ ক'ড হিতালি ব্যৱহাৰ কৰিলে আপোনালোকে 15% অফ পাব এনেকৈ ওলোৱা কিমান আৰু এইবিলাক আৰু ক্ৰীম চিম লগাই গোটেই লাইফটো খাম বুলি ভাবিছে নেকি অলৰেডি মানে মোক এওঁ হৈছিলে ৰেষ্টুৰেণ্টত খাম কিন্তু অলৰেডি মানে আমি ৰেষ্টুৰেণ্ট এখনৰ পৰা এয়া ম'ম' লৈয়ে ল'লোঁ আৰু কিন্তু অকণ ধূলি আছে সেইকাৰণে চুইনিখন লৈ আহিছিলোঁ আৰু গাইজ মই মানে মানুহ এটা লগ কৰিব লগা আছে আৰু লগ কৰি কিনে মানুহ এটা লগ কৰিম লগ কৰি কিনে যাম সেইকাৰণে আহিলোঁ এইটো জেগাত বহুত দিনৰ মানে মাজে মাজে আহি থাকোঁ তুমি ধুনীয়া ঘোঁৰা হয় ন মাকৰ খেতি ইমান ডাঙৰ বিশাল মানে ঘোঁৰাৰ মাকৰ কিছুমান মাকৰ এতিয়ালে মানে হোৱা নাই বা কিছুমান হৈ আছে তেওঁলোকে ৰ'দত শুকাই থৈছে বেচিবলৈ বা যি বনাবলৈ আৰু তেওঁলোকে যি কৰে এইবিলাক পুৰা মাকৈ হেৰি আৰু গাইজ আপোনালোকক যিহেতু মই কৈছিলোঁ মানে এটা প্ৰেংক কৰিম বুলি তো প্ৰেংকটো এতিয়া আৰম্ভ কৰি আছোঁ অকণমান দেৰিকৈ আৰু এওঁক তাতে মানে বহাই থৈ দিছোঁ আৰু অলপ দেৰিকৈ আমি ম'ম'টো খাম আৰু ম'ম' খোৱাৰ পিছত মানে প্ৰেংকটো আৰম্ভ হ'ব মই মানে তেওঁলোকৰ ঘৰত যাম তেওঁলোকৰ ঘৰত যাই পেলাই কিবা আনিম
আনি মানে ড্রাগস খোৱা বুলি প্র্যাঙ্ক কৰি আছো আপোনালোকক দেখাই আছো মানে ড্রাগসৰ মানে মই বিজনেস কৰোঁ চাই থাকিব আপোনালোকে কি হয় তুমি কেনেকুৱা লাগিছে তোমাৰ আহি কিনে ভাল লাগিছে গভৰ্ণমেণ্টে বনাইছিলে আৰু এইটো কিবা মানে কিবা বনাইছিলে কিবা বনাইছিলে আৰু খালি এনেকুৱা ঘৰ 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 আছে ইয়াতে মানুহবিলাকে ইয়াতে কিবা কৰে আৰু ইফালে এইবিলাক পুৰা ব্ৰহ্মপুত্ৰ এৰিয়াৰ আৰু এইফালে পাহাৰ এখন আছে আজি মানে মোৰ এনেকুৱা ফিল লাগিছে এইটো যে তোমাৰ দৌৰা বুঢ়া যে বহিবা চ' গাইজ একচুৱেলি মানে কথাটো কি হ'ল আমি বহুদিন মানে কি ওলোৱা নাছিলোঁ ন আৰু এনেকৈ মানে ৰুমৰ ভিতৰতে থাকি থাকি মাথা চাথা গৰম হৈ যায় আৰু এওঁৰো বেছিকৈ মাথা গৰম হৈ গ'লে মানে কাজিয়া হৈ যায় ব্ৰাছ হৈ যায় না সেইকাৰণে মই আহিলোঁ অকণমান কুল মাইণ্ডত অকণমান হাৱা বতাহটো খাব কিনে আহিলোঁ আৰু লগতে মানে কি ৰেষ্টুৰেণ্টত খাব গৈছিলোঁ মানে তেতিয়াও খাব পাৰিলোঁ হয় কিন্তু তাৰ পৰা ভাবিলোঁ যে আমি পেক কৰি কিনে আমি এনেকুৱা এটা বৰ ধুনীয়া মুকল জেগাত খাম আৰু তেতিয়া বেছি ভাল হোৱাৰ আগতে একদম ছাগলী মাংসৰে ভাত বনাই কিনে খাই আহিলোঁ সেনেকৈ বেছি ভোকো নাই বাৰু কিন্তু হ'লেও ফুৰিব মন আছিলে কাৰণে ফুৰিব আহিলোঁ চোৱা কিমান খোৱাহে তুমি কি কিমান খোৱা তুমি জল্দি জল্দি খালা আকৌ খোৱা সোনকালে খোৱা মই হেৰি কৰোঁ মই অকণমান ভিউজটো দেখাই দিওঁ মানে এনেকৈ ওপৰৰ পৰা এনেকৈ দেখাই দিওঁ তুমি অকণমান ৰখা মই ভিউজটো দেখাওঁ আৰু শুনা মই লগ এটা ঘৰ আছে মানে পটকৈ আহি আছোঁ তুমি তুমি দুই মিনিট ৰখা ইয়াতে আকৌ কোন লগৰ ঘৰলৈ আৰে দুই মিনিট ৰখা না তুমি আৰে লগৰ এটা মানে এই মই অকলে থাকিম নেকি ইয়াতে অকলে দুই মিনিট ৰখা মই আহি আছোঁ ৰ'বা এক ছেকেণ্ড হেল্ল' অঁ হয় যাই আছোঁ ৰ যাই আছোঁ চ' গাইছ মানে এতিয়া মানে এতিয়া প্ৰেংটো কৰি আছোঁ আৰু মই মানে এওঁ তাত তেওঁক তাতে থৈ ফেলে মই মানে অকণমান নিমখ নিমখ লাগিছিল ত' গাইজ মই মানে এওঁ ড্ৰাগছ যিহেতু ড্ৰাগছৰ প্ৰেংক কৰিম ন ত' মানে নিমখ অলপ ভৰাই লৈ যাওঁ নিমখ অলপ ভৰাই লৈ যায় এওঁক মানে ক'ম যে মই ড্ৰাগছ লৈ আহিছোঁ ড্ৰাগছৰ কিবা এটা মানে মই মানে বস্তু এটা দিল দিব লাগে ইয়াতে ইফালে ইফালে ত' এওঁ চাম ৰিয়েকশ্যনটো কেনেকুৱা হয় লওক হ'ব গৈ আছে কাৰণ তেওঁক তেওঁক তাতে বহাই থৈছোঁ আৰু ইয়াতে মই নিমখ লৈ যাম কম কি মানে মানে ব্ৰাউন চুগাৰৰ বস্তুটো ইয়াৰ পৰা তাত নিব লাগিব মোক তাতে নিলে মোক মানে 20,000 টকা দিব তাকে কৈ আছোঁ এইটো এওঁ দিছে মানে এতিয়া লৈছোঁ আৰু লৈ ফেলে মই এতিয়া যাম যাই পেলাই কি হয় মানে এই দুটা পেকেট ল'লোঁ এই দুটা পেকেট ল'লোঁ নিমখৰ আৰু এওঁক মই ব্ৰাউন চুগাৰ বুলি আৰু এটা পেকেটত মানে মই গাঞ্জা ভৰোৱাৰ এক্টিং কৰিম কৰে গাঞ্জাৰ কাৰণে মোৰ এতিয়া গাঞ্জা নিচিনা দেখাও পাৰে লওঁ দে কোবান নহ'লে ভৰাই দিওঁ এনেকৈ মানে এওঁক কম মানে এইটো ভাং হয় বুলি কৈ চাওঁ এনেকৈ এতিয়া লৈ লৈছোঁ চাওঁ কি কৰে এতিয়া পকেটত ৰাখি মনে মনে দেখা যাব কি হয় চাই থাকক আপোনালোকে ভিডিঅ'টো কি হয় মানে আমি ধামাকা প্ৰেং এটা কৰিব গৈছোঁ এওঁ কিবা ৰিয়েকশ্যন দিয়ে তাতে ৰখি আছে এইটো সফল ক'ত গৈছিলা তুমি এই মানুহ এটা লগ কৰি আহিলোঁ পটক কোন মানুহ ইয়াতে এই চিনাকি মানুহ এইখিনিৰ চিনাকি মানুহ বোলা সোনকালে বোলা কি হৈছে আৰে সোনকালে বোলা না কি একো হোৱা নাই বোলা এতিয়া বোলা ইয়াৰ পৰা বোলা আকৌ সোনকালে আৰে ৰবা না ৰবা না বেছি চিঞৰিছা কিয় কি আছে পকেটত চাওঁ চিঞৰিছা কিয় আৰে মই এইটো বস্তু ৰবা এইটো নালাগে এইটো বস্তু কি এইটো যদি মই মানে চাপ্লাই কৰিব চাপ্লাই মানে ইয়াৰ পৰা যদি মই লগৰ এটা বেলেগ এটাক দিব পাৰোঁ মোক 10,000 টকা দিব আহিছা তুমি আৰে ৰবা আৰু এটা বস্তু দিছে ড্ৰাগছ নেকি এইবোৰ নে কি ভাং নেকি আৰে ৰবা না তুমি বেছি জোৰে চিঞৰিছা কিয় ইমান জোৰে চিঞৰে নেকি মানুহে পৰিলেহে পৰি থাকি ইমান জোৰে নিচিঞৰিবা নিচিঞৰি কিয় চিঞৰিছা ভালো নহয় মইনো মাক ফোন কৰিম দেই ইমান জোৰে চিঞৰা কিয় আটা দুদিন পাৰি আছে কিয় পটকৈ দিম আৰু আহিম বুজা না যাম আৰু যাই পেলাই এইখিনি দিম আৰু আহিম কি বস্তু এইটো এইটো হ'ল ব্ৰাউন চুগাৰ তুমি আৰু জোৰে চব মানুহে ধুন্দুৰা বজাই দিয়া
কেন নগো জেলা যাব ইচ্ছা নেকি এনে হ্যাঁ আরে মই মুখ চোৱা গাইজ আরে এইটো নিমখ মই যে তাতে গৈছিল সেই ঘর মানুষ নিমখ লইল নিমখ খাই চোৱা তুমি খাই চোৱা খাই চোৱা আৰু এইটো যে লাৰি আছে চা এইটো লোৱা কি এইটো এইটো লোৱা এইটো লোৱা হাতত দি হাতত লোৱা এইটো গৰু গোবৰ কেনে তাৰপিছত এইটো নিমখ খাই চোৱা ক'ৰ পৰা আনিলা তুমি এইটো আৰু কিবা খাবা আৰু কিবা খাব বোলা বোলা আৰু কিবা খোৱাম মই আৰু কিবা খুৱাই লৈ আৰু কিবা খোৱাম খোৱাম মই বাকী জেনক তোমাক গোবৰ লৰালো খুৱাব শুঙাব পাৰিছিলো শুঙাব ভাবিছিলো গোবৰ খিনি তো গাইজ আজি কেনেকুৱা লাগিলে আপোনালোকৰ আজিৰ এই প্ৰেংকটো চাই আপোনালোকে নিশ্চয় কমেণ্ট কৰি ক'ব লাইক কৰি ক'ব আৰু আপোনালোক যদি আমাৰ চেনেলত নতুন ক'ত যোৱা তুমি আৰে এনে ধেমালি কৰিছো ধেমালি কৰিছো কিয় মাতিছো আৰু একদম নকৰো এনেকুৱা কিন্তু ইয়াতকে এক্সট্ৰিম আহি আছে গাইজ মোৰ লগত বিলিভ ৰাখক আপোনালোকে আমাৰ ভিডিঅটো চাই কেনেকুৱা পালে আৰু এই নিমখটো চাই কেনেকুৱা পালে আপোনালোকে নিশ্চয় কমেন্ট কৰি ক'ব কিন্তু নহয় গাইজ মোৰ মানে এটা বস্তু থাকি গ'ল বাৰু মানে মই সঁচাই ভয় খুৱাই দিছে বাপ ৰে মই মানে এক মিনিটৰ কাৰণে ভাবিলো তুমি এটা জোৱাৰী ভাঙৰু অমুক তমুক ড্ৰাগছ এডিক অমুক তমুক ভাঙি ল'লো মই ভাবিলো দেউতাহঁতক কি ক'ম মাহঁতক কি ক'ম এনেকে ভাবি ল'লো আৰু কিন্তু তাৰ আগতে মই এটা বস্তু কি মাকৈ চুৰ কৰোঁ এই মাকৈ চুৰ কৰিব নালাগে এতিয়া তো গাইজ আপোনালোকে আশা কৰোঁ আমাৰ ভিডিঅ'টো চাই বহুত বেছিয়ে ভাল পালে আৰু যদি ভাল পাইছে দেন প্লিজ আমাৰ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব শেয়াৰ কৰিব অবুলু নমস্কাৰ বাই বাই গাইজ বাই বাই লাভ ইউ